দেশ কি ৰাজ্যজুৰি এতিয়া নিৰ্বাচনৰ ঢৌ দেখিবলৈ পোৱা গৈছে প্ৰতিটো দলৰ প্ৰতিগৰাকী লোকৰ মাজত প্ৰতিগৰাকী নেতা বা প্ৰতিগৰাকী কৰ্মীৰ মাজত নিৰ্বাচনক লৈ এতিয়া ব্যাপক তৎপৰতা পৰিলক্ষিত হৈছে সেয়া দেশৰ দেশ পৰ্যায়তে হওক কেন্দ্ৰীয় পৰ্যায়তে হওক বা ৰাজ্যিক পৰ্যায়তে হওক এতিয়া কথাটো হ'ল প্ৰথম পৰ্যায়ৰ আৰু দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ পিছত এতিয়া তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বা তৃতীয় পৰ্যায়ৰ যি ভোটগ্ৰহণ সেই ভোটগ্ৰহণৰ দিন সমাগত মাজত মাত্ৰ কেইটামান দিন আছে তাৰপিছতে সাতম তাৰিখে তৃতীয় পৰ্যায়ৰ ভোটগ্ৰহণ অনুষ্ঠিত হ'ব আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ তৃতীয় পৰ্যায়ৰ ভোটগ্ৰহণ অনুষ্ঠিত হোৱাৰ সমষ্টিৰ ভিতৰত কোকৰাঝাৰ লোকসভা সমষ্টিত আৰু কোকৰাঝাৰ লোকসভা সমষ্টিৰ যিগৰাকী এইবাৰ ইউ পি পি এল দলৰ প্ৰাৰ্থী বা বিজেপি মিত্ৰজোঁটৰ যিগৰাকী প্ৰাৰ্থী জয়ন্ত বসুমতাৰী বিধায়ক জয়ন্ত বসুমতাৰীৰ সৈতে এই মুহূৰ্তত আছোঁ বিধায়ক বুলি ক'লে ভুল কোৱা হ'ব এই মুহূৰ্তত যিহেতু তেওঁ এগৰাকী সাংসদ পদৰ প্ৰাৰ্থী প্ৰথমে আপোনাক নিউজ ইটিন অসম নৰ্থ ইষ্টলৈ স্বাগতম জনাইছোঁ কি ক'ব প্ৰথমে অনুভৱ জানিব বিচাৰিম যিহেতু কেইটামান দিনৰ পিছতে নিৰ্বাচন এই মুহূৰ্তত দিনে নিশাই ব্যস্ত এই মুহূর্তে যদি আমি বাজি গেছে দহ বাজি যার আপুনি আপনি কার্যালয় ব্যস্ত হয়ে আছে কি কব প্রথম আপনার চ্যানেলের যোগেদি মানে কোকরাঝাবাসী রাইজলে নমস্কার জানাইছো সাংসদ হওয়ার মানে দিশত অগ্রসর হয়েছে যদিও মানে তেই স্পেশাল কিনা একটা ফিলিং মত নাই কিন্তু যেহেতু মানে এটা এ হয়ে আছো সেইকাৰণে স্পেচিয়েল ফিলিং বুলি তেনেকৈ মোৰ অনুভৱ হোৱা নাই নৰ্মেলি যেনেকৈ আছিলো এম এল এ হিচাপে বিধায়ক হিচাপে ঠিক তেনেদৰে আছিলে যদি আমি কওঁ আপোনাৰ সমষ্টিৰ লোকসকলৰ মাজত আপোনাৰ যি জনপ্ৰিয়তা বা আপোনাৰ যি চৰ্চা সেই চৰ্চা কিন্তু এতিয়া নহয় পূৰ্বৰে পৰা আছে জয়ন্ত বসুমতাৰী বুলি ক'লে প্ৰতিগৰাকীয়ে লোকৰ মুখত হাঁহি বিৰিঙে এতিয়া সেইগৰাকী প্ৰাৰ্থী এম পি হ'বলৈ ওলাইছে বা এম পিৰ পদত তেওঁ প্ৰাৰ্থিত্ব আগবঢ়াইছে বিজেপি মিত্ৰজোঁটৰ তৰফৰ পৰা কি ভাবে এইবাৰ কোকৰাঝাৰ লোকসভা সমষ্টিত কি আশা কৰে চাওক এইবেলি যিহেতু আমাৰ মিত্ৰজোঁটৰ হিচাপে মই মোক প্ৰাৰ্থিত্ব আগবঢ়াইছে কিন্তু যিটো আমাৰ প্ৰমোদ বড়ো ডাঙৰীয়া এই বি টি আৰ যিখিনি জেগাতে শ্বিভ হৈ যোৱা তিনিটা বছৰে শাসন কৰি আছে আৰু তেখেতে সেই শাসন কৰাত যিখিনি আঁচনিবোৰ তেখেতে ল'ব পাৰিছে বিগত চৰকাৰৰ দিনৰ এটাও নিজাববীয় আঁচনি ল'ব পৰা নাছিল অসম চৰকাৰ ভাৰত চৰকাৰৰ যিখিনি আঁচনি সেইটোকে তেওঁলোকে ইমপ্লিমেণ্ট কৰিবলৈ চেষ্টা কৰিছিল কিন্তু আজি প্ৰমোদ বড়ো ডাঙৰীয়াৰ ফ্লেগশ্বিপ আঁচনিৰ বহুখিনি কেইটা আছে বত্ৰিছটা আঁচনি তেনেকৈ আছে তাৰে মাজত আমাৰ চেল্ফ হেল্প গ্ৰুপবিলাকক মাইনা উচৰাং বিতাংকিৰ যোগেদি পঁচাত্তৰ হাজাৰ টকা দিয়াৰ যিখিনি পদক্ষেপ ইয়াত আজিৰ তাৰিখে আমি দেখোঁ যে মহিলা যিখিনি ভোটাৰ তেওঁলোকৰ আগ্ৰহ বেছি ভোটাধিকাৰ সাব্যস্ত কৰাৰ কাৰণে তেখেতসকলে বা তেখেতসকলক লৈ যি আমাৰ সমাজ পৰিৱৰ্তন বা দেশৰ পৰিৱৰ্তনৰ কথা শাসনৰ পৰিৱৰ্তনৰ কথা আমি যিটো কওঁ তেখেতসকল বহুখিনি আজি যিকোনো মেলে মিটিঙে তেখেতসকলৰ যিখিনি অংশগ্ৰহণ সেই অংশগ্ৰহণটো বেছি সেইকাৰণে আজি মহিলা ভোটাৰসকলে আজি আগ্ৰহ প্ৰকাশ কৰিছে বিশেষকৈ যে এন ডি এৰ পক্ষত কাৰণ প্ৰমোদ বড়ো ডাঙৰীয়াৰ চৰকাৰৰ যিখিনি মাইন চোৰাং বিতাংকী চেল্ফ হেল্প গ্ৰুপৰ অঞ্চাই বিতাংকী তাৰপিছত আছে জ্ঞান চোৰাং বিতাংকী ছাত্ৰ ছাত্ৰীসকলক মানে স্কলাৰশ্বিপ দিয়া আৰু এটা আছে কি ভাল এটা মানে পদক্ষেপ হিউম্যান রিসোর্স অর্থাৎ মানব সম্পদ বিশ করার কারণে সুপার ফিফটি যে হল মেডিক্যাল সুপার ফিফটি আর ইঞ্জিনিয়ার কারণে সুপার ফিফটি এ পি এস কারণ সুপার ফিফটি আর ইউপিএসির কারণে সুপার ফিফটি দেখা গেছে যে আমার শিক্ষিত যুবক যুবতী সকল আজি যাক আমি মেরুদণ্ড বলে কোব পড়ে তেসি এই চরকারের প্রতি যিখিনি আগ্রহ এই সরকার প্রতি তেওঁলোকৰ যিখিনি ৰেস্পেক্ট সেইখিনি আজি দিনক দিনে বাঢ়িছে তো সেই আজি আজ কোকরাঝার লোকসভা সমষ্টিত আজি ইউ পি এল হিচাপে যিখিনি কাম কাজ কৰিছে আর এটা দিশটো আমি উল্লেখ কৰিব লাগিব যে যিটো বিগত চৰকাৰৰ দিনত এই অঞ্চল অশান্ত এটা অঞ্চল আছিলে ইয়া যিকোনো মুহূৰ্তত কিবা অখনন এটা ঘোটার কিবা এটা শংকা আশংকা এটা আছিলে কিন্তু আজি আপুনি গোটেই ৰাতিটো গোটেই বি টি আৰ অঞ্চলত আপুনি ঘূৰক আপোনাৰ কোনো এজন শুধতা মানুহ নাই কিন্তু এটা সময় আছিল কি সন্ধিয়া হোৱাৰ লগে লগে ইয়াত এটা আশংকা এটা ভয় আছিলে অসুস্থিকৰ পৰিৱেশ সৃষ্টি পৰিৱেশ আছিলে কিন্তু সেই পৰিৱেশ আজিৰ তাৰিখত নাই সেইকাৰণে আজি কোকৰাঝাৰ মানে সমষ্টি হিচাপে ইউ পি পি এল বা মিত্ৰজোঁট হিচাপে ভাল এটা পজিশ্যনত আমি আছোঁ আৰু একদম সুন্দৰকৈ এই সমষ্টিটো এন ডি এ হিচাপে নিশ্চয়কৈ এই মুহূৰ্তত মই নিউজ এটিনৰ দৰ্শকসকলক ক'ম আমি কেইটামান মুহূৰ্তৰ পূৰ্বে কোকৰাঝাৰৰ এটা ভিতৰুৱা ঠাইত আমি গৈছিলোঁ যিটো ঠাইত পাঁচ বছৰ বা ছবছৰৰ পূৰ্বে সেই ঠাইডোখৰত যদি আপুনি নিশাৰ ভাগত বা সন্ধিয়া হোৱাৰ পিছত যদি আপুনি যায় আপোনাৰ বুকো কঁপি উঠিব একেবাৰে সাধাৰণ যদি কোনো লোক যায় এদিনীয়া মানুহটো যোৱাৰ কথা দূৰৰে কথা নিতৌ সেই ৰাস্তাইদি বা সেই পথটোৱেদি অহা যোৱা কৰা লোকসকলৰ কিন্তু বুকু গপি থৈছিল সেই পথটোৱেদি কিন্তু সেই পথটোত আজি আমি যেতিয়া গৈছোঁ আজি আমি যেতিয়া সেই পথটোৱেদি আমি ঘূৰিছিলোঁ সেই ঘূৰাৰ সময়ত দেখিবলৈ পাইছিলোঁ পথটো বহল হ'ল সুচল হ'ল সুন্দৰ হ'ল আৰু সেই পথটোৱেদি খোজকাঢ়ি আমি যুৱতী বা মহিলাকো খোজকাঢ়ি অহা দেখিবলৈ পাইছিলোঁ যিটো নেকি কোকৰাঝাৰৰ বাবে খুবেই আচলতে আনন্দৰ এটা বিষয় প্ৰতিগৰাকী লোকৰ বাবে আনন্দৰ বিষয় আপুনি যিহেতু কৈছে যিখন কোকৰাঝাৰত অশান্তিময়ৃষ্টি হৈ আছিল সেইখন কোকৰাঝাৰ এতিয়া শান্তি ৰাইজৰ মাজত এটা শান্তিৰ যি বাৰ্তা বা শান্তিময় এক পৰিৱেশ ইতিমধ্যে বিৰাজ কৰিছে এই ক্ষেত্ৰত আপুনি কাক পোনপটীয়াকৈ হ'লে আপুনি কাক আচলতে ধন্যবাদৰ পাত্ৰ বুলি আপুনি ভাবে ইয়াত বিশেষকৈ তিনিজন ব্যক্তি বা চাৰিজন ব্যক্তিৰ নাম মই নিশ্চয়কৈ ল'ব লাগিব প্রথমতে আমার নৰেন্দ্ৰ মোদী ডাঙরিয়া ভারতের প্রধানমন্ত্রী আর ভারতের গৃহমন্ত্রী থাকে অমিত শাহ ডাঙরিয়া তখন সকল মার্গদর্শন আর আমার সর্বকালের সর্বশ্রেষ্ঠ মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা তখন আশীর্বাদ এই আশীর্বাদ আর আমার বর্তমান পিটিআর চিফ প্রমোদ বড়ো ডাঙরিয়া দক্ষতার তাদের শাসন চলাইছে তার কারণে চারিজন ব্যক্তিক সঁচা সঁচাকৈ এই কোকৰাঝাৰৰ আজিৰ যিটো পৰিৱেশ সুন্দৰ এটা পৰিৱেশ শান্তিৰ এটা বি টি আৰ সেই বি টি আৰ মানে গঢ়াত এই চাৰিজন ব্যক্তিৰ নামটো আমি সঁচা সঁচিকৈ ল'বই লাগিব আৰু তেখেতসকলৰ কৃতিত্ব নিশ্চয় আমি দিব লাগিব কাৰণ প্ৰমোদ বড়ো ডাঙৰ চৰকাৰ অহাৰ আগত ইয়াত আপোনালোকে চবেই জানে যে আমি চবেই জানো পৰোবোৰ এটা ৰাজনীতিও নিশ্চয়কৈ আছিলে ইয়াত কিন্তু আজি জিকি যোৱাৰ লগে লগে উ বৰু সংগঠন কৰি জি এছ পি গঠন কৰা জি এছ পিৰ ফালৰ পৰা এজন এম চি এলে জিকিলে তাকো মানে চৰকাৰ লৈ এন ডি এ লৈ যেতিয়া ই এম মানে প্ৰদান কৰা হ'ল তেতিয়া উবোৰো বা তেনেকেই যিসকলে জি এছ পি কৰিছিল তেখেতসকলৰ ভাৱধাৰাটো মানে সলনি হৈ গৈছিল আৰু তেনেকেই ক্ৰমান্বয়ে আজি এই অঞ্চলটো শান্তিৰ এটা অঞ্চল নিশ্চয় পৰিগণিত হৈছে আৰু গোটেই অসমত হয় আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ মুখ্যমন্ত্ৰীত্ব আজি আন্দোলনৰ পৰিৱেশ আজি অসমত নাই আজি যিবিলাক মানে অস্ত্ৰদাৰী সংগঠন তেখেতসকলে আজি চিষ্ট পেয়াৰ কৰিলে চৰকাৰৰ লগত আলোচনা কৰিলে আৰু জাতীয় সংগঠনবোৰৰ যিখিনি আন্দোলন এটা মুখী আন্দোলনমুখী এটা পৰিৱেশ আছিলে সেইখিনিও আজি নোহোৱা হৈ গ'ল সেইকাৰণেই গোটেই অসমৰ ক্ষেত্ৰত আমাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক তেখেতৰ নামটো আমি ল'বই লাগিব যে সেই পৰিৱেশটো অনাত তেখেতৰ যিখিনি কৃতিত্ব আমি দিবই লাগিব আৰু ইফালে প্ৰমোদ বড়ো ডাঙৰীয়া আমাৰ বি টি আৰ অঞ্চলত তেখেতক আমি নিশ্চয়কৈ দিব লাগিব তেখেতক ধন্যবাদ আমি দিবই লাগিব কৃতিব্ব আমি দিবই লাগিব আৰু তেখেতে আজি এই অঞ্চলৰ বিশেষকৈ মাটি বাৰীৰ সমস্যা সেই মাটি বাৰীৰ সমস্যা বিগত চৰকাৰৰ দিনত সোতৰটা বছৰত অকল মাত্ৰ মানে সত্তৰ হাজাৰ মাটিৰ সমস্যা সমাধান কৰিছিলে কিন্তু আজি প্ৰমোদ বড়ো ডাঙৰে তিনিটা বছৰহে হৈছে এই তিনিটা বছৰে এক লাখ চৈধ্য হাজাৰটা তেনেকৈ মাটিৰ সমস্যা সমাধান কৰি দিয়া হ'ল ইয়াত বিভিন্ন জাতি জনগোষ্ঠী বিশেষকৈ আমাৰ এই বি টি আৰ অঞ্চলত তেইছটা জনগোষ্ঠী আছে পঁয়ত্ৰিছ লক্ষ জনসাধাৰণ আছে সেই তেইছটা জনগোষ্ঠীৰ পঁয়ত্ৰিছ হাজাৰ পঁয়ত্ৰিছ লক্ষ জনসাধাৰণে আজি প্ৰমোদ বড়ো ডাঙৰীয়াৰ ওপৰত তেখেতৰ যিখিনি শাসন ব্যৱস্থা তেখেতৰ যিখিনি দক্ষতাৰে এই অঞ্চলটো শাসন কৰাইছে তাত তেখেতৰ ওপৰত আস্থা ভোষণ কৰিছে আৰু তেখেতৰ ওপৰত আস্থা ভোষণ কৰাৰ লগে লগেই আজি চৰকাৰৰ ওপৰতে বিশ্বাস কৰি চলি ৰাখিছে সেই আস্থা আৰু বিশ্বাসটো সাৰোগত কৰিয়ে আজি আমি এই নিৰ্বাচনত অৱতীৰ্ণ হৈছোঁ আৰু গণ সুৰক্ষা পাৰ্টীৰ মই কথা আপোনাৰ পৰা জানিব বিচাৰিম গণ সুৰক্ষা পাৰ্টী দুহেজাৰ ঊনৈছ চনৰ বাইছ ছেপ্টেম্বৰ তাৰিখে গঠিত হৈছিল দুহেজাৰ ন চনৰ দুহেজাৰ ন চনৰ নে ঊনৈছ চনৰ আছিলে ঊনৈছত আছিলে দুহেজাৰ ঊনৈছ চনৰ বাইছ ছেপ্টেম্বৰ তাৰিখে গঠিত হৈছিল গঠিত হোৱাৰ পিছত যিগৰাকী সাংসদ নৱ কুমাৰ শৰণীয়া নৱ কুমাৰ শৰণীয়া যিহেতু সাংসদ হৈ আছে বৰ্তমান পৰ্যন্ত সাংসদ হৈ আছে এতিয়া কথাটো হ'ল নৱ কুমাৰ শৰণীয়াই জাতিগত যি প্ৰমাণ পত্ৰ জাতিগত প্ৰমাণ পত্ৰ ভুৱা বুলি ইতিমধ্যে সংবাদ মাধ্যমতে হওক ভুৱা বুলি এটা অভিযোগ উত্থাপন হৈছিল তাৰপিছত বৰ্তমান সময়ত ন্যায়ালয়তো সেই গোচৰ চলি আছিল আৰু নমিনেশ্যন প্ৰদান কৰাৰ পিছত হঠাৎ গুৱাহাটী উচ্চ ন্যায়ালয়ে তেখেতৰ যি নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা আগবঢ়োৱাৰ ক্ষেত্ৰত বাধা আৰোপ কৰিলে তাৰপিছতে বিনিতা ডেকা নামৰ এগৰাকী আন প্ৰাৰ্থীক তেওঁ প্ৰক্ষেপ কৰিলে আপুনি কি ভাবে নৱ কুমাৰ শৰণীয়াৰ এম পি হৈ থকাৰ সময়ত বা নৱ কুমাৰ শৰণীয়াৰ দুৰ্গত এইবাৰ আন দলে বা ইউ পি পি এলৰ প্ৰাৰ্থীগৰাকী জয়ী হ'ব পাৰে বুলি আপুনি কিমান দূৰ ভাবে চাওক ইয়াত প্ৰমোদ বড়ো ডাঙৰীয়া চৰকাৰ অহাৰ পিছত মই ওলোৱা আগতেও কৈছিলোঁ যে ইয়াত যিখিনি জাতি জনগোষ্ঠীৰ মাজৰ আস্থা বিশ্বাসটো হেৰাই গৈছিলে কিন্তু তেখেতে চৰকাৰ অহাৰ পিছত এই অঞ্চলৰ জাতি জনগোষ্ঠীৰ মাজৰ আস্থা আৰু বিশ্বাস নিশ্চয় ঘূৰি আহিছে আৰু বিগত চৰকাৰৰ দিনত জনসাধাৰণে চৰকাৰৰ মানে পৰা আঁতৰি গৈ ব্যৱধানটো বেছি হৈ গৈছিলে কিন্তু আজি তেখেতে চৰকাৰ গঠন কৰাৰ পিছতেই মুৰব্বী এই বি টি আৰৰ মুৰব্বী হোৱাৰ পিছতেই জনসাধাৰণ আৰু চৰকাৰৰ মাজৰ যিখিনি ব্যৱধান সেই ব্যৱধানটো নোহোৱা হৈ গৈছে কিয় নোহোৱা হৈ গৈছে যে আজি এই অঞ্চলত জীৱনৰ নিৰাপত্তাটো বিৰাট এটা ডাঙৰ এটা সমস্যা আছিলে ডাঙৰ এটা প্ৰশ্ন আছিলে সেই নিৰাপত্তা জীৱনৰ নিৰাপত্তা আৰু সম্পত্তিৰ নিৰাপত্তা ইয়াত পাব পাৰিলে ইয়াত মানে মৰ্যাদা সহকাৰে জীয়াই থাকিব লাগে যে আপোনাৰ মাটি জোখৰে নাই যদি আপুনি সেইটো পাবই নোৱাৰে যদি তাত মৰ্যাদা ক'ত থাকিল সেই কারণে এই মর্যাদাপূর্ণ আপনি জিয়াই থাকার কারণে ব্যবস্থা আজি প্রমোদ ডাঙরে ডাঙরে দিলে তা দেখা গেছে যে ইয়াত এটা সময় যদি বড়ো ওবরের একটা রাজনীতি আসে সেই বড়ো ওবর রাজনীতি আজির তারিখত জীবনের নিরাপত্তা সম্পত্তির নিরাপত্তা আর মর্যাদাপূর্ণভাবে আপনি জিয়াই থাকি পারার হেতুকে এইখানে যে কমিউনিয়া ফিলিং আসে সেই কমিউনিয় ফিলিং তো আজ কোকরাঝারবাসী রাইজে লোব ইয়াত যিহেতু জি এছ পি বা আগৰ সাংসদগৰাকীয়ে কোকৰাঝাৰ মানে এই সমষ্টিৰ পৰা দহটা বছৰৰ তেখেত সাংসদ হ'ল ত' সাংসদৰ এজন গুৰুৰ দায়িত্বটো হ'ল কি এই সমষ্টিত জাতি জনগোষ্ঠীৰ মাজত আস্থা বিশ্বাস ঘূৰাই অনাটো মূল কিন্তু সাংসদ হোৱাৰ পিছত আমি এবাৰো নেদেখিলোঁ যে এই কোকৰাঝাৰটো তেখেতৰ মুখৰ পৰা মানে ভাল বুলি উচ্চাৰণ কৰা এই কোকৰাজাৰটো আমি ভালৰ দিশে লৈ যোৱাৰ তেখেতে পদক্ষেপ লোৱা আমি কেতিয়াও নেদেখিলোঁ আৰু নৱকুমাৰ শৰণীয়াৰ জাতিগত প্ৰমাণ পত্ৰক লৈ আপুনি কি ক'ব প্ৰথমে তেওঁ বড়ো কছাৰী জনজাতি মূলৰ বুলি তেওঁ আচলতে যিখন চাৰ্টিফিকেট সেই চাৰ্টিফিকেটখন তেওঁ প্ৰকাশ পাইছিল আৰু তাৰপিছতেই গোচৰ চলি আছে আদালতত বা ন্যায়ালয়ত আৰু তেওঁ যেতিয়াই নমিনেশ্যন প্ৰদান কৰিলে নমিনেশ্যন প্ৰদান কৰোঁতে কিন্তু তেওঁ ৰাভা মূলৰ বুলি ৰাভা জনগোষ্ঠীয় মূলৰ বুলি তেওঁ কিন্তু সেই যিখন জাতিগত প্ৰমাণ পত্ৰ তেওঁ সেই প্ৰমাণ পত্ৰ দাখিল কৰিছিল কিন্তু ইতিমধ্যে গুৱাহাটী উচ্চ ন্যায়ালয়ে সকলো ক্ষেত্ৰত বাধা আৰোপ কৰিলে এই যি জাতিগত প্ৰমাণ পত্ৰ কিছুমানে কয় ভুৱা তেওঁ কয় সঁচা তেওঁ মোৰ তেওঁ কয় মোৰ ভুল নাই সেইটো চৰকাৰৰ ভুল বা ডি চি বিভাগীয় কৰ্তৃপক্ষৰ কথা কয় গতিকে আপুনি সেই ক্ষেত্ৰত কি বুলি কয় আচলতে চাওক যেতিয়া জাতিগত এখন প্ৰমাণ পত্ৰ তেওঁ লাভ কৰে সেই প্ৰমাণ পত্ৰখনত যি চহী থাকে বা সেই প্ৰমাণ পত্ৰখন দিয়াৰ ক্ষেত্ৰত যাৰ অধিকাৰ থাকে সেই অধিকাৰটো তেওঁ নিশ্চয় নাই কোনো বিষয়াই দিব লাগিব বা চৰকাৰৰ কোনো মূলৰ লোকে দিব লাগিব গতিকে এই ক্ষেত্ৰত আপুনি কি কয় চাওক মানে মহামান্য আদালত উচ্চ ন্যায়ালয়ে যায়দান দিলে যেহেতু আমি আইনের উর্ধত নহই আইনটা আমি মানি চলিব লাগে গুহী উচ্চ ন্যায়ালয় যিখিনি রায়দান দিলে ইয়াত কোনো মানে সন্দেহ করবলা এক নাই আর তারপিছা যে স্ক্রুটিনি কমিটি গঠন করে দিয়েছিল মন্ত্রী সকল তো সেই স্কুটিনি কমিটিও নিশ্চয়ক পুঙ্খানুপুঙ্খকে মানে চালি জালি তেওঁলোকেও যিখিনি যখওয়া দেখিছিলে সেইখিনি তেখেতসকলে মানে সরকার বা কোর্টত দাখিল কৰিছিলে আৰু সেনেকৈ কোর্ট সিদ্ধান্ত লৈছিলে তো ইয়াত আমি ন্যায়ালয়টো আমি কৰিব লাগে আৰু তেখেতে যিহেতু সাংসদ এজন সাংসদ আছিলে দহ বছৰ সাংসদ আছে দুটা টাৰ্মছ তো সাংসদগৰাকীয়ে যদি মই বিধায়ক হয় বিধায়ক হোৱাৰ লগে লগে যেতিয়া আমি সংসদত প্ৰথম কোৰ্চ দিছিলোঁ তেতিয়াই আমি এটা সপোন লৈছিলোঁ যে আইনটো আমি মানি চলিম আইনৰ মানে উৰ্ধত আমি নহওঁ আইনটো আমি মানি চলিম কনষ্টিটিউচনটো আমি মানি চলিম ত' সেই তেনেকৈ কোৱা ব্যক্তিগৰাকীয়ে যদি আদালতৰ ৰায়দানকে যদি আকৌ আওকাণ কৰি অৱমাননা কৰি যদি তেনেকেই কৰে সেইটোত মই মোৰ মধেৰে সেইটো মানে ঠিক হোৱা নাই আৰু সিদিনাখন যেতিয়া স্ক্ৰুটিনি কৰিছিলে ময়ো আছিলোঁ তাত তেখেতৰ যিখিনি এডভোকেট সেই এডভকেট এটা যুক্তি দিছিলে কি নৱসৰণীয়াই ঊনৈছশ ছিয়াশী চনতেই কাষ্ট চাৰ্টিফিকেট এটা ওলাইছিলে তাত মানে ৰাভা জনগোষ্ঠী বুলি আৰু তেখেতে যুক্তি প্ৰদান কৰিলে যে সেই চাৰ্টিফিকেটটো ওলোৱাৰ অলপ মানে পিছতেই তেখেতে মানে এটা অস্ত্ৰচাৰী সংগঠনে জইন কৰিছিলে বা তাত গৈছিলে আর অস্ত্রধারী সংগঠনের পৰা তেখেতে যেতিয়া গ্রাউন্ডলে আহে তার মানে জাতিগত প্রমাণপত্র তো সি বিচারি না বলে কলে আর সিট লিখা আসে রাভা মূলর বলে কিন্তু যেতিয়া যেটা দুবার মানে সাংসদ নির্বাচিত হল সিট যে সাবমিট করে সেটা বহু বুলি বলে তো প্রশ্ন আহি যায় যে আপনি মূলৰ হয় আপনি সেই মূলটো আপুনি কেনেকৈ পাহৰিব পাৰে আপুনি জংঘলতে যাওক ক'ৰবাত যাওক আৰু হয়তো বেছি মানে বিৰাট এটা গেপত হয় দহ বছৰমান হ'ব পাৰে হয়তো সেই দহ বছৰ আপুনি নিজৰ জাতিকৈ কেনেকৈ পাহৰিব পাৰে এইটো এটা মানে অলপ ভাবিব লগা বিষয় হয় এতিয়া হ'ল কেনেকৈ সাজু হৈছে মই মেণ্টেলি ফিজিকেলি একদম সাজু হৈ আছো আৰু মানে প্ৰাৰ্থিত্ব ঘোষণা কৰাৰ পিছতেই প্ৰায় এশ ত্ৰিছটামান জেগাত মই ঘূৰিলোঁ আৰু আজি মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগত দুটা জনসভাত মই উপস্থিত থাকিলোঁ আৰু ইয়াত থাকি মই আশ্বস্ত হ'ব পাৰিছোঁ যে আজি চৰকাৰে যিখিনি আঁচনিবোৰ ৰূপায়ণ কৰিছে সেই আঁচনিবোৰ একেবাৰে সাধাৰণ জনসাধাৰণৰ শেষৰ ব্যক্তিলৈকে গৈ পাইছে যাৰ কাৰণে আজি স্বতঃস্ফূৰ্তভাৱে মই য'ত এশ ত্ৰিছটামান জেগাত মই গৈছোঁ আমাৰ দলীয় নেতাকৰ্মী বা এন ডি এৰ নেতাকৰ্মী কাৰ্যকৰ্তাসকলৰ লগত আৰু আমাৰ শুভাকাংক্ষী ৰাইজসকলৰ লগত যিখিনি চাক চিনাকি হোৱাৰ এটা পৰ্ব মই ৰাখিছোঁ তাত গৈখিনি মই আশ্বস্ত হৈছোঁ যে ৰাইজ আজি এন ডি এৰ পক্ষক ভোটদান কৰিবলৈ তেখেতৰ আগ্ৰহী অধিক আগ্ৰহে তেখেতৰ হোৱা সাত তাৰিখ মে মে' সাত তাৰিখটো তেখেতলোকে বাট চাই আছে তো আজিও মই দেখিলোঁ যে টাৰ্গেটটো আছিলে আমাৰ ত্ৰিছ হাজাৰকৈ আজি মই এটা জেগা কদমতলা এংকৰ বাৰী বুলি কোৱা হয় কাজলগাঁৱৰ চিৰাং জিলাৰ সদৰ থান জেগা তাত মই দেখিলোঁ যে ত্ৰিছ হাজাৰ ঠাইত পঞ্চাছ হাজাৰ মানুহ তাত গোট খাইছে আৰু মই ছটা চোতভাৱে ওলাই আহিছোঁ ওলাইছে আৰু শ্ৰীৰামপুৰত গৈছিলোঁ তাতো তেনেকেই যে প্ৰতিকূল বতৰৰ মাজতো লোকসকল লাগে বতৰৰ মাজত কাৰণ তাত বৰষুণ হৈছিলে বহুত কিন্তু বৰষুণটো নেওচি মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ যিখিনি তেখেতসকলে

গতিকে আপুনি গোটেইকেইখন জিলাত হয়তো যোৱাত ক'ৰবাত নহয় ক'ৰবাত হয়তো কমকৈ এখন সভা হৈছে ক'ৰবাত হয়তো দহখন ক'ৰবাত এখন বা ক'ৰবাত দুখন তেনেকৈ হৈছে গতিকে আপুনি একেবাৰে বাক্সালৈকে কি বাৰ্তা দিব বিচাৰিব কিয় ভোট দিব লাগে জয়ন্ত বসুমতাৰীক বা কিয় ভোট দিব জয়ন্ত বসুমতাৰীক চাওক কোকৰাঝাৰ লোকসভা সমষ্টি এটা তাৎপৰ্যপূৰ্ণ সমষ্টি ইয়াত মানে কোকৰাঝাৰ কোৱাৰ লগে লগে যে অসমৰ মেইনলেণ্ড আৰু কোকৰাঝাৰ এটা সময়ের কোকরাঝার হিসাবে এটা নেগলেক্টেড ফিল করেছিল নেগলেক্ট ফিল করেছিল আন্দোলন নিশ্চয় হয়েছিল আর কিছুসাম কিছু সাম মানুহে আজিও হয় ফিল করে তো সেই বোলা বস্তু তো নোহা কাৰণ কারণ যা দশটা বছর যে আমার ব্রিজ করবো কোকরাঝার সাংসদ হিসাবে সেই ব্রিজ করার যে মানে কার্য তেখেতে নিশ্চয় করা নাছিল কোকরাজার বাকি রাজ্যক মানে এনেকুৱা এটা মানে পর্যায় ঠেলি দিছিলে যে ইয়াত মানে ঘৃণাৰ এটা ৰাজনীতি আনিছিলে যত নেকি আমি কোকরাঝারবাসী রাজে সাধারণত যানে নক বড়ো বড় মানে ইয়াত আছে বিষয় আছে ৰাজনীতি কৰিছে কিন্তু সাধাৰণভাৱে আমার যিখিনি সামাজিকভাৱে যিখিনি মিল মিল যিখিনি ঐক্য সংহতি কিন্তু কেতিয়াও মানে বিঘ্নিত হোৱা নাছিলে ত' সেইবোৰ বস্তুটো আজি কোকৰাঝাৰ সাংসদ হিচাপে এইখিনি বস্তু নোহোৱা নিশ্চয় কৰিব লাগিব ঠিকে কৰিব লাগিব আৰু ইয়াত শান্তিটো চিৰজীগুমীয়াক নিশ্চয়কৈ কৰিব লাগিব আৰু ভাতৃব্ব বহুতো আমাৰ নিশ্চয়কৈ আনিব লাগিব তাৰ কাৰণে আমি এই মানে লোকসভা সমষ্টিত মানে ভোট মানে ভোটদান কৰিব লাগিব মই সেইটোকে পাব শেষত একেবাৰে শেষত প্ৰশ্নটো হৈছে জয়ন্ত বসুমতাৰী কোকৰাঝাৰৰ প্ৰান্তৰ প্ৰতিটো প্ৰান্তৰ যিসকল যুৱতী মহিলা আছে সেই যুৱতী মহিলাসকলৰ বাবে প্ৰিয় নেকি বাৰু জয়ন্ত বসুমতাৰী যুৱতী মহিলাসকলৰ মাজত জনপ্ৰিয়তাটো অলপ বেছি নেকি বা জয়ন্ত বসুমতাৰীৰ প্ৰতি যুৱতী মহিলাসকলৰ মৰমটো বেছি নেকি চাওক মানে সেইটো মই কম বেছিটো মই ক'ব নাযাওঁ কিন্তু আজি চৰকাৰৰ ফালৰ পৰা যিখিনি আঁচনিবোৰ লোৱা হৈছে যেনেকৈ অসম চৰকাৰৰ আজি নিযুত মইনা এটা আঁচনি অসম চৰকাৰৰ যিখিনি লাখপতি মহিলা যিটো আঁচনি অৰুণোদয় আঁচনি ৰেচন কাৰ্ডৰ যিখিনি আঁচনি ভাৰত চৰকাৰৰ তাৰ লগতেই আয়ুস্মান কাৰ্ড দিয়া এটা আঁচনি আৰু দুই লাখ টকাৰ যিখিনি ইঞ্চুৰেঞ্চ ইফালে প্ৰমোদ বড়ো ডাঙৰীয়াৰ চৰকাৰ আমাৰ বি টি আৰ চৰকাৰ ইউ পি পি এলৰ চৰকাৰ বা ইউ পি পি এলৰ নেতৃত্বাধীন চৰকাৰ তাত দেখা গৈছে মাইন চিৰাং বিতাংখি সেইটো হ'ল আমাৰ চেল্ফ হেল্প গ্ৰুপবিলাকক মানে পঁচাত্তৰ হাজাৰ দিয়া যিটো আঁচনি সেই আঁচনি অনসাই বিথাংকি এই হল আমার মহিলা যিখিনি উদ্যমিতা আছে তখন আর্থিকভাবে অলপ সহায় করা আঁচনি তারপর আছে আই অনাই বিথাংকি এই হল আমার গর্ভবতী মহিল যে হাই রিস্ক আছে তখন মানে দশ মাহৰ দশ হাজার টাকা দিয়া এটা আসনি এই আসনিবরে আজি আমাৰ মহিলা সকল সরকারের প্রতি যে আগ্রহ সরকারের প্রতি আকৃষ্ট করা এটা আঁচনি জনকল্যাণমুখী আসনি এই আসনির দ্বারা এতিয়া ইউ পি পি এল বি জে পি বা এ জে পি দলক আঁকোৱে ল'বৰ কাৰণে তেখেতসকলৰ আগ্ৰহী ইয়াত জয়ন্ত বসুমতাৰী বুলিয়েই নহয় আমাৰ দলগত ভাৱেই যুৱতী মহিলাসকলৰ মাজত জয়ন্ত বসুমতাৰীৰ নামটো বেছি শুনিবলৈ পাইছোঁ বেছি জনপ্ৰিয় যেন পাইছোঁ মই মানুহজন শান্তি প্ৰিয় কাৰণে হয় নেকি বিভিন্নজনে কৈছে আজি বিভিন্নজনৰ মতামত আমি যেতিয়া লৈছিলোঁ তেতিয়া তেওঁলোকে কৈছে জয়ন্ত বসুমতাৰী বোলে শান্তিপ্ৰিয় মানুহ কথাটো হয় নে নহয় চাওক একেবাৰে এক কথাত হয় নে নহয় মই সেইটো মানে এক কথাত কোৱাটো মই অসুবিধা হৈছে কিয়নো শান্তিপ্ৰিয় ইমান নহয় নহয় সেইটো নহয় কথাটো হয় কাৰণ আমি বুডুফাৰপূৰ্ণ ব্ৰহ্মৰ যিখিনি লীভ এণ্ড লেট লীভ জীয়াই থাকোঁ আৰু জীয়াই থাকিবলৈ দিয়ক এই মানে কথাটোকে লৈ আমি চলিছোঁ আৰু তেনেকেই আজি তেখেতৰ যিখিনি মাৰ্গদৰ্শন এইটো লৈয়ে যাতে এই অঞ্চলত প্রত্যেকটা জাতি জনগোষ্ঠীর সমবিষয়া সম উন্নয়ন যাতে হয় তাক আমি মানে চেষ্টা চলাইছো যার কারণে আজি হয়তো তাদেরকে হয়তো আমি এইটো এই মিশন আসলে সেই মিশনের আমি অংশগ্রহণ করার কারণে হয়তো তখন কেবা দেখিছে আর যদি ভাবিছে মই ভাবি কিমান আসাংশ এবার আশাবাদী আপনি নিৰ্বাচনত জয়লাভ করার ক্ষেত্রে কিমান শতাংশ বলে যদি কোয়া যায় আমার এটা জিকাটোতে আমি ব্যৱধানটো মানে কিমান এইবাৰ আপুনি কি ভাবে আপোনাৰ লগত বা ইউ পি পি এলৰ প্ৰাৰ্থীগৰাকীৰ লগত কোনগৰাকী প্ৰাৰ্থীৰ যুঁজখন হ'ব বুলি ভাবে যিহেতু বি পি এফৰো আছে কংগ্ৰেছৰ আছে জি এছ পিৰ আছে গতিকে আপোনাৰ মূল তক্কৰখন নিৰ্বাচনী মূল যিখন যুঁজ সেই যুঁজখনত আপোনাৰ সন্মুখামুখি কোন হ'ব বুলি ভাবে চাওক মই এইটো এনেকৈহে এলালাইঞ্চ কৰিব বিচাৰিছোঁ যে কোকৰাঝাৰ লোকসভা সমষ্টিত পঁচিছজন এম চি এল এ আছে আৰু ইয়াত নজনটো হ'ল হাগ্ৰামা মহিলাৰীয়ে বাকি সত্তর জন তো হল বিজেপি আর ইউ পি এলর তোর আছে আর আমার সাতজন এ আছে ই সমিত তাদের এজনহে বিপিএফর বাকি ছয়জন তো আমার বিজেপি আর ইউপি পি এলর তো সিট যদি আমি যা নির্বাচনের ভোট শেয়ার আমি যদি চাও তো দেখ আমার ছয় সাত লাখ যায় তো ইয়াত চৈ লাখ সত্তর হাজার ভোট আছে তাদের মাজে যদি আজি যিখিনি দুটা পৰ্যায়ত যিখিনি নিৰ্বাচন হৈ গ'ল তাত নেকি আমি চাওঁ তেতিয়াহ'লে দহৰ পৰা এঘাৰ লাখ মাজত মানে ধন্যবাদ জ্ঞাপন কৰিছো এয়া আছিল ইউ পি পি এল দলৰ কোকৰাঝাৰ লোকসভা সমষ্টিৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰী বহুত লোকে কৈছে যে শান্তিপ্ৰিয় এগৰাকী নেতা যিহেতু তেওঁ বৰ্তমান সময়তো এগৰাকী বিধায়ক পদত যিহেতু তেওঁ অধিষ্ঠিত হৈ আছে আৰু তাৰ সমানে সমানে তেওঁ এইবাৰ সংসদ বা সংসদীয় যি নিৰ্বাচন সেই সংসদীয় নিৰ্বাচনৰ সাংসদৰ এগৰাকী প্ৰাৰ্থী যি কি নহওক ব্যস্ততাৰ মাজত সময় দিয়াৰ বাবে আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ লগতে শুভেচ্ছা জ্ঞাপন কৰিছোঁ শুভকামনা আছে আপুনি আপোনাৰ যিখিনি আশা আছে বা দলীয় কৰ্মীসকলৰ তৃণমূল পৰ্যায়ৰ কৰ্মীসকলৰ আপোনাৰ ওপৰত যি আস্থা আছে আশা আছে সেই আশাবোৰ আপুনি পূৰণ কৰিব হয় নিশ্চয় এই সমষ্টিটো মানে সুন্দৰকৈ সুজাব লগা আছে নিশ্চয় আৰু ইয়াত আমাৰ ভূটানৰ দাঁতি কাকুৰা যিটো সমষ্টিত হয় ত' ভূটানৰ মানে হিমালয় পৰ্বতমালৰ পৰা বহু নদী নদ নদীবোৰ ওলাই আহে আৰু নামনিত আমাৰ বি টি আৰ অঞ্চল বা কোকৰাঝাৰ লোকসভা সমষ্টিৰ অন্তৰ্গত কিছুমান গাঁওবোৰ এনেকৈ লাখ লাখ হেক্টৰ মাটি বিঘা বিঘা মাটি আজি নদীত যা গ'ল আৰু তাত অকল মানে বালু বালু পাথৰ য'ত নেকি আমি খেতি কৰিব নোৱাৰোঁ তো সেইটো তাৰমানে বিটি আর চুক্তির একটা দোষ আছে লিখি যে নদীর দুটা পার মানে প্রটেকশন করব লাগে সেই বস্তুটে সসা খুঁজিক অতি সালে যদি করবা যায় তো লাখ লাখ বিঘা মাটি ভবিষ্যত যা যাওয়ার এইটির আমি নিশ্চয়ই রক্ষা করব আর আমার জনসাধারণের যিখিনি সম্পত্তি সেই সম্পত্তি আমি নিশ্চয়ই রক্ষা পাৰিম কোকরাজার জনতাই যি আশা কৰিছে সেই আশা আপনি পূরণ কৰক আর আপনার যা আশা আছে সেই আশা নিশ্চয়ক কোকরাঝারবাস পূরণ হয় হয় ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু ইয়াৰ লগে লগে মই নিউজিটিলৰ্থ ইষ্টৰ প্ৰতিগৰাকী দৰ্শককো ধন্যবাদ জ্ঞাপন কৰিছোঁ এই মুহূৰ্তত আমাৰ এই বিশেষ সাক্ষাৎকাৰ চোৱাৰ বাবে প্ৰতিগৰাকী লোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ এয়াই আছিল ইউ পি পি এল আৰু বিজেপি মিত্ৰজোঁটৰ ইউ পি পি এল অগপ আৰু বিজেপি মিত্ৰজোঁটৰ কোকৰাঝাৰ লোকসভা সমষ্টিৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰী আৰু জয়ন্ত বসুমতাৰী ইতিমধ্যে মুকলিকৈ কৈছে তেওঁ কি কৰিব যদিহে তেওঁ সংসদ সাংসদ পদত অধিষ্ঠিত হয় কি কৰিব আৰু তেওঁৰ কি সপোন আছে তেওঁৰ ওপৰত যিহেতু কোকৰাঝাৰ লোকসভা সমষ্টিৰ বাক্সা পৰ্যন্ত যিসকল লোক আছে সেই লোকসকলৰ দৃষ্টি নিবদ্ধ হৈ আছে আৰু আশা কৰোঁ প্ৰতিগৰাকী লোকৰ যি সপোন প্ৰতিগৰাকী লোকৰ যি আশা আছে আশা আকাংক্ষা আছে সেই সকলোবোৰ আশা আকাংক্ষা যো জয়ন্ত বসুমতাৰীয়ে পূৰণ কৰিব শীঘ্ৰেই আৰু ইয়াৰ লগে লগে আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ পুনৰবাৰ নিউজ এইটিন অসম নৰ্থ ইষ্টৰ পুনৰ প্ৰতিগৰাকী দৰ্শকক